নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে ষ্টনৰ কালেকশ্যন অকমান দেখুৱাইছোঁ, যিখিনি গলপটা ষ্টাইলত হ'ব বা বিয়াত পিন্ধিব পৰা খুব ধুনীয়া কালেকশ্যন হয়। প্ৰথমতে দেখুৱাব ওলাইছোঁ আৰু ধুনীয়া ধুনীয়া এনেকৈ ভেলভেট বক্সৰ সৈতে থাকিব, কোৱালিটি যথেষ্টখিনি ভাল পাব। আৰু আপোনালোকক জনাম, মোৰ পৰা পাৰ্চেছ কৰিবলৈ হ'লে, অনলাইন পাৰ্চেছ কৰিবলৈ হ'লে গুগল পে', ফোনপে', পে'টিএম ইউজ কৰি অনলাইন পে'মেণ্ট কৰিব লাগিব আৰু কেছ অন ডেলিভাৰী নহ'ব। যদি অফলাইন ভিজিট কৰিব বিচাৰে তেতিয়া অফলাইন ভিজিট কৰিও পাৰ্চেছ কৰিব পাৰিব। প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ, বাটাৰফ্লাই ডিজাইনত আছে আৰু লিমিটেড পিচ। আপোনালোকক কওঁ, যিহেতু আগতে মই অনলাইন কৰিছিলোঁ, বৰ্তমান অফলাইনো হয়। কিছুমান প্ৰডাক্ট অনলাইন যদিও দেখাইছোঁ, অফলাইন শ্বপত আহি ভিজিট কৰি প্ৰডাক্টটো লৈ যাব পাৰে সোনকালে। সেইকাৰণে আপোনালোকে লাগিলে সোনকালে বুক কৰি ল'ব। এই ডিজাইনটো চাওক, বিৰাট ধুনীয়া এটা বাটাৰফ্লাই ডিজাইনত আছে। এইটো পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে, বহুত ধুনীয়া লাগিব পিন্ধিলে। ৰুবি ষ্টনৰ কাম কৰা আছে। এইটো চকাৰ ডিজাইনত থাকিব। আপোনালোকে এনেকৈ, যিহেতু ব্ৰাইডবিলাকে ডিঙিত এনেকৈ লাগি থকাকৈ পিন্ধে, যিহেতু 3টামান পিন্ধে আৰু আপোনালোকে লুজ কৰিও পিন্ধিব পাৰিব। বহুত বেছি যদি শকত হয় তেতিয়াহ'লে এইটো আপোনালোকে বুক নকৰিব, কাৰণ এইটো চকাৰ ডিজাইনত আছে, এইটো লুজ নহয়। এনেকৈ পিন্ধিলে বেছি ভাল লাগিব। মই সেইকাৰণে আপোনালোকক জনাইছোঁ, যদি ক্ষীণ হয় বা মিডিয়াম তেতিয়াহ'লে বুক কৰিব, বহুত বেছি শকত হ'লে বুক নকৰিব। এইটো ডিজাইন আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। বহুত ধুনীয়া এটা ডিজাইন হয়। এইটো বাটাৰফ্লাই ডিজাইনত আছে। মই বিচাৰিলে তেতিয়াহ'লে এইটো লৈ ল'ব পাৰিব। খুব ধুনীয়া এটা কালেকশ্যন, পিংক আৰু হোৱাইট ষ্টনত এনেকৈ ডিজাইনটো থাকিব। নেক্সট ডিজাইনটো দেখুৱাব গৈ আছোঁ। এইটো কমপ্লিট হোৱাইট ষ্টনৰ কাম কৰা আছে। বহুতে হোৱাইট ষ্টনটো বিচাৰে, কাৰণ হোৱাইট ষ্টনটো এনেকুৱা হয়, সকলোৰে লগত ধুনীয়াকৈ মেচিং হয়। এইটো আপোনালোকে এনেকৈ ডিঙিত লাগি থকাকৈও পিন্ধিব পাৰিব বা লুজ কৰিও পিন্ধিব পাৰিব। ডিজাইনটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব সুন্দৰ এটা কালেকশ্যন হয়। কপৰ প্ৰিমিয়াম কোৱালিটি থাকিব, গল্ড পলিচ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট এইটো কালেকশ্যন দেখুৱাব গৈ আছোঁ। বহুত বেছি ধুনীয়া, এনেকৈ চাওকচোন, ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। নেকলেছ হিচাপত এনেকৈ পিন্ধিব পাৰিব। এইটো দেখুৱাৰ লগে লগে বুকিংবোৰ আহি যাব, গতিকে একদম বহুত বেছি আৰ্জেণ্ট থাকিলে সোনকালে বুক কৰি ল'ব। খুব ধুনীয়া এটা কালেকশ্যন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব। খুব সুন্দৰ এটা কালেকশ্যন হয়। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। খুব ধুনীয়া এনেকৈ ফ্লাৱাৰ ডিজাইনত আছে, লতা ডিজাইনত থাকিব। এইটো বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। আৰু ইয়েৰিংযোৰ টপত আছে, ইয়েৰিংযোৰ টপত থাকিব এনেকৈ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এই সুন্দৰ কালেকশ্যনটোৰ বাবে। ষ্টনত আৰু এটা লতা ডিজাইন আৰু চিম্পল কালেকশ্যন এটা দেখুৱাব ওলাইছোঁ। হোৱাইটত থাকিব, ইয়েৰিংছো থাকিব এইযোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ কালাৰ আৰু এটা আছে, খুব ধুনীয়া হয় আৰু হোৱাইটটো সকলোৰে লগত মেচিং হোৱা কালেকশ্যন। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বিৰাটেই ধুনীয়া কালেকশ্যন। ইয়াৰ কালাৰ অপশ্যন আৰু এটা আছে, সেইটো দেখুৱাই দিছোঁ। চেম ডিজাইনৰ কালাৰ অপশ্যন এইটো আহিব। এনেকৈ ডাৰ্ক ৰুবি ষ্টনত আছে। এইটো ভাল লাগিলে এইটো লৈ ল'ব পাৰিব। চেম ডিজাইন, কালাৰ অপশ্যন এইটো থাকিব। আৰু এটা ডিজাইন দেখুৱাইছোঁ, এনেকৈ লটাছ ডিজাইনত আছে। এইটো লটাছ ডিজাইনত থাকিব। ইয়েৰিংছযোৰ টপত থাকিব, চেম এই ডিজাইনটোৰ দৰে, চেম ডিজাইনটোৰ দৰে টপত থাকিব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু এটা কালেকশ্যন চাওক, এইটো এটা খুব মৰম লগা পুৰণি ডিজাইনৰ কালেকশ্যন, পিংক হোৱাইটতে আছে। এইটো আপোনাৰ যিখিনি পুৰণি ডিজাইনৰ কালেকশ্যন আছিল, আপোনালোকৰ মাহঁতৰ ওচৰত থাকিব। বহুত ধুনীয়া হয় আৰু পলিচটো যে ইমান ধুনীয়া, একদম ৰিয়েল গ'ল্ডৰ নিচিনা পাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। বিৰাট ধুনীয়া আৰু লিমিটেড পিচ হয়, সোনকালে বুক কৰি ল'ব। চিম্পলত বহুত ধুনীয়া এটা কালেকশ্যন দেখুৱাব গৈ আছোঁ। এইটো চাওক, চিম্পলত বহুত ধুনীয়া পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। আৰু চিম্পল যিহেতু সকলোৰ লগত বহুত ধুনীয়াকৈ আহি যাব। ইয়াত শাৰী, মেখেলা চাদৰ, ইয়াৰ চবৰ লগতে বহুত ধুনীয়াকৈ মেচিং হোৱা এটা কালেকশ্যন হয়। ভাল লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বিৰাট বেছি ধুনীয়া এটা ডিজাইন হয়। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু এটা দেখুৱাইছোঁ, এইটো পাইপত থাকিব। যিসকলে পাইপত পিন্ধি ভাল পায় তেওঁলোকে এইটো লৈ ল'ব পাৰিব। পিংক আৰু হোৱাইট ষ্টনৰ ষ্টাইলত আছে। বেক চাইডে চেইন আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু ইয়েৰিংযোৰ টপত আছে, খুব ধুনীয়া লাগিব। এইযোৰ হৈছে ইয়েৰিংটো, এইযোৰ থাকিব ইয়েৰিংযোৰ। যদি ভাল লাগিছে এইটো, তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ষ্টনৰ কালেকশ্যনখিনি দেখুৱালোঁ। নেক্সট আৰু গল্ডেনৰ কালেকশ্যন আছে, বৰপেটীয়া কালেকশ্যন আছে, গোটেইখিনি দেখুৱাই দিম। আশা কৰোঁ আপোনালোকে ভাল পাইছে আৰু ল'ব বিচাৰিলে সোনকালে স্ক্ৰীনশ্বট লৈ বুকিং কৰিব।